नमस्कार स्वागतम जानाइछो आपुनि साय आसे प्राइम टाइम 18 स्टुडिओ पगिताश्री ब्रोंजर पिसत लवलिनार लक्ष्य एटा खुनर पदक टोकियो ओलंपिक जय करा ब्रोंजर पदक हातत लय प्रतिश्रुति दिले बक्सर गराकिए लवलिनार पेरिस ओलंपिकर हपुन वास्तवायित करिबर बाबे प्रतिमाहे 1 लाख टका आगबढाबो सरकारे मुल कथा दिसु जे म 2024 सनर पेरिस ओलंपिकर गोल्ड मेडल लय आहि टोकियो ओलंपिक जय करा ब्रोंजर पदक हातत लय कला क्षेत्र मंचत लवलिना बरगोहाई लवलिना बरगोहाई संबर्धना तथा अभिनंदन जनाबर बाबे कला क्षेत्र अहोम सरकारर आरंभपूर्ण आयोजन डॉक्टर भूपेन हाजरिकार ए पृथ्वी एक क्रीडांगन शीर्षक गीतेरे आरंभ होल अनुष्ठान অসমবাসীৰ মৰমত অভিভূত লাভলিনা বৰগোহাঁয়ে টকিঅৰ পৰা সোণৰ পদক আনিব নোৱাৰাৰ বাবে দুখ প্ৰকাশ কৰি দিলে পেৰিছ অলিম্পিকৰ পৰা সোণৰ পদক অনাৰ প্ৰতিশ্ৰুতি যি আশা কৰিছিলে মোৰ গোল্ড মেডেলৰ সেই গোল্ড মেডেলটো মই আনিব নোৱাৰিলোঁ কিন্তু তথাপিও মই দেশৰ কাৰণে এটা মেডেল লৈ আহিলোঁ সেইটো কাৰণে মই সুখী আজি মই সকলো অসমবাসীকে মোৰ কথা দিছোঁ যে মই 2024 চনৰ পেৰিছ অলিম্পিকত গোল্ড মেডেল লৈ আহিম লাভলিনাৰ পেৰিছ অলিম্পিকৰ সপোন বাস্তৱায়িত কৰিবৰ বাবে প্ৰতিমাহে 1 লাখ টকাকৈ আগবঢ়াব অসম চৰকাৰে পেৰিছ অলিম্পিকলৈ প্ৰত্যেক মাহত আমি 1 লাখ টকাকৈ লাভলিনাক এটা স্কলাৰশ্বিপ আগবঢ়াম যাতে প্রত্যেক মাহত খেলার বাবে খাদ্যর বাবে এই অতিরিক্ত পুঁজিখিনি সহায় করে অভিনন্দন অনুষ্ঠানতে রাজ্য সরকারের হৈ লাভলিনা বৰগোহাঁইক 1 কোটি টকার চেক প্রদান করার লগতে অসম আরক্ষীর উপরক্ষী অধীক্ষক পদত যোগদানের বাবে আহ্বান জনালে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কলে এগারী লাভলিনায় বহু লাভলিনার জন্ম দিয়ক এগারী লাভলিনাই আর বহুত লাভলিনার সৃষ্টি অসমে আর বহুত ক্রীড়াপতি প্রতিভার জন্ম দিয়ক অসম আরক্ষীর ডিএসপি পদত চাকরি করবলৈ লাভলিনা বৰগোহাঁইক মই আজি আনুষ্ঠানিকভাবে নিমন্ত্রণ জানাইছো গুৱাহাটীৰ এটা পথ নামাকৰণ কৰা হ'ব লাভলিনাৰ নামেৰে 25 কোটি টকা খৰচ কৰি লাভলিনা বৰগোহাঁই নামত এটা ক্ৰীড়া প্ৰকল্প নিৰ্মাণ কৰিম গুৱাহাটীত এটা পথ আমি লাভলিনা বৰগোহাঁই নামেৰে আমি নামাংকিত কৰিম অর্জুন ভোগেশ্বৰ বৰুৱা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার লগতে বিধানসভার অধ্যক্ষ ক্রীড়ামন্ত্রীকে ধরি বহুকেইজন মন্ত্রী শাসক বিরোধীর বহুকেইজন বিধায়ক উপস্থিত থাকে কলা ক্ষেত্রর অনুষ্ঠানত মোৰ কথা দিছো যে মই 2024 চনৰ পেৰিছ অলিম্পিকত গোল্ড মেডেল লৈ আহিম ব্যুরো রিপোর্ট অসম নর্থ ইষ্ট নিউজ 18 অসম নর্থ ইষ্টত লাভলিনা এক্সক্লুসিভ অসমত উপস্থিত হওয়ার পিছতে প্রথমটো সাক্ষাৎকার লাভলিনা বৰগোহাঁইৰ সৈতে বিশেষ সাক্ষাৎকার এই মুহূর্তত পুনে পুনে সংযুক্ত হৈছো আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে অর্জুন বঁটা বিজয়ী আমার সকলোরে আদরের লাভলিনা বৰগোহাঁই লাভলিনা বৰগোহাঁই আজি গুৱাহাটীলে আহিছিল মাত্র এদিনের কারণে আর অলিম্পিকর পদকরে আহিছে 125 বছরীয়া অলিম্পিকের ইতিহাসত প্রথমটো পদক আমি লাভ করেছো বা প্রথমতে লাভলিনার হাতে আমি পদকটো চাবলে বিচাৰিছো আর কংগ্রেচুলেশন জানাইছো লাভলিনা থ্যাংক ইউ মই এবার জুম করে আমার ক্যামেরা পার্সন প্রভাত সিংহে দেখাব যে অলিম্পিকত প্রথমবারের কারণে 1896 এথেন্সর রাজধানী গ্রীসত আরম্ভ হয়েছিল গ্রীসর রাজধানী এথেন্সর অলিম্পিক আরম্ভ হয়েছিল আর তারপর এই 125 বছরের ইতিহাসত এ প্রথমবারের কারণে অলিম্পিকর পদক
আজি অসমলৈ আহিছে, গুৱাহাটীলৈ আহিছে, এদিনীয়া ভ্ৰমণসূচীলৈ লাভলীনা আহিছিলে। লাভলীনা, আমি শৈশৱতে আমি যেতিয়া বক্সিং খেলিছিলোঁ তেতিয়া আমি ভাবিছিলোঁ নে যে অলিম্পিকত আমি পদক অৰ্জন কৰিব পাৰিম? মই নিশ্চয় মই ভাবিছিলোঁ, কাৰণ মই যেতিয়া বক্সিং ষ্টাৰ্ট কৰিছিলোঁ যেতিয়া মেৰী কমে তেতিয়া প্ৰথম বক্সিঙত মেডেল লৈছিলে আৰু তেতিয়াৰ পৰাই মোৰ লক্ষ্য আছিলে যে মই অলিম্পিকত মেডেল লৈ আহোঁ। সেইটো অলিম্পিক আগত ৰাখিয়ে মই ট্ৰেইনিং কৰিছিলোঁ। 2012 চনত মই প্ৰথম ষ্টাৰ্ট কৰিছিলোঁ, তেতিয়াৰ পৰা এটাই লক্ষ্য আছিল যাতে অলিম্পিকত মই গ'ল্ড মেডেলহে লৈ আহিব পাৰোঁ। আমি বাই পোৱাৰ পিছত এবাৰ টকিঅ' অলিম্পিকত জাৰ্মানৰ খেলুৱৈ যিটো আমি প্ৰি কোৱাৰ্টাৰ ফাইনেলত খেলিলোঁ, তাৰপিছত কোৱাৰ্টাৰ ফাইনেল, গতিকে প্ৰথম মেটছখনত কেনেকুৱা ধৰণৰ অনুভৱ হৈছিলে? প্ৰথম মেটছখনত মই ভাবিছিলোঁ যে ইমান মই ভয় কৰা নাছিলোঁ, কাৰণ মই নিজে জানিছিলোঁ মই মাৰিব পাৰিমেই আৰু গোটেই অসমবাসীয়ে যেনেদৰে মোৰ কাৰণে প্ৰাৰ্থনা কৰিছিলে মই নিজৰ কাৰণে এদিনো প্ৰাৰ্থনা কৰা নাছিলোঁ। মই জানিছিলোঁ যে সকলোৱে মোৰ কাৰণে প্ৰাৰ্থনা কৰিছে, মই কিয় ভয় কৰিম বুলি ভাবি মই বেছি নাৰ্ভাছ নাছিলোঁ। তথাপিও প্ৰথম বাউটখন অলপ মই নিজৰ যিমান 100% দিব পৰা নাছিলোঁ, কাৰণ এই গোটেই বছৰটোৱে মই কোনো কম্পিটিশ্যন জিকাই নাছিলোঁ, তো সেই কনফিডেণ্টটো ইমান নাছিলে। তথাপিও মই নিজক যিমান পাৰিছিলোঁ নিজৰ ওপৰত বিশ্বাস আছিলে যে মই জিকিম বুলি। নেদিম ছাৰৰ লগত জিকাৰ পিছত আকৌ আহি গ'ল আমাৰ এনচিয়ন, আছিলে চাইনিজ টাইপৰ প্লেয়াৰ, তেওঁৰ লগত আগতেও এক্সপিৰিয়েঞ্চ আছিলে খেলাৰ, কিন্তু তথাপি এইবাৰৰ বাউটকেইটাৰ কেনেকুৱা আছিলে কাৰণ আমি জিকিছোঁ? হয়, তাইৰ লগত মই 4 বাৰ হাৰিছোঁ, তেনে মই ভালদৰে গম পাইছিলোঁ যে তাইকে কেনেকৈ খেলিব কি কৰিব। মই নিজৰ ওপৰত বিশ্বাস ৰাখিছিলোঁ যে মই জিকিমেই আৰু মই নিজৰ গোটেই অসম বা আমাৰ দেশৰ কাৰণে সেইটো মেডেলৰ বাউট আছিলে, সেইটোৰ কাৰণে আছিলে আৰু মই নিজক প্ৰুভ কৰিবলগীয়াও আছিলে সেই বাউটটো। সেইটো মই নিজক, কাৰণ মই 4 বাৰ হৰাৰ পিছত সকলোৱে ভাবিছিলে যে মই হাৰিমেই, তো মই নিজকো প্ৰুভ কৰিছিলোঁ আৰু মই দেশৰ কাৰণেও মেডেল ল'বলৈ সেইটো বাউটৰ পৰাই সক্ষম হ'লোঁ। আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া ৰেড কাৰ্পেট পাৰি আদৰণি জনাইছে, 1 কোটি টকা দিছে আৰু DSP চাকৰি যাচিছে, তো DSP চাকৰি যাচিছে, এই ক্ষেত্ৰত সন্মতি প্ৰকাশ কৰা যাব নেকি বাৰু? অসন্মতি বুলি একো নাই, মই যিমানখিনি মই পাবলগীয়া আছিলে সেইখিনি পালোঁৱেই। গোটেই অসমৰ মানুহে মোক যিদৰে অসমৰ মানুহৰ মৰম চেনেহ সেইখিনিয়ে মোৰ কাৰণে সকলোতকৈ বেছি ইম্পৰ্টেণ্ট। বাকীখিনিতো চলি থাকিব, গেমটোৱে মোৰ কাৰণে ইম্পৰ্টেণ্ট, চাকৰিটো মই ইমান এটা ইম্পৰ্টেণ্ট দিয়াই নাছিলোঁ কাৰণ মোৰ অলিম্পিকটোৱে লক্ষ্য আছিলে আৰু মোৰ সপোনটো পূৰা হোৱাই নাই যেতিয়া। এতিয়া সপোনটো মোৰ আধৰুৱা থাকি গ'ল এই অলিম্পিকত, পেৰিছ অলিম্পিকতে মই গ'ল্ড মেডেল লৈ মোৰ নিজৰ সপোনটো পূৰা কৰিম, চাকৰিটো মই ইমান এটা গুৰুত্ব দিয়া নাই। মানে এতিয়া আমি চাকৰি গ্ৰহণ নকৰাৰ সিদ্ধান্ত লোৱা হৈছে নেকি? নাই, গ্ৰহণ নকৰাৰ সিদ্ধান্ত লোৱা হোৱা নাই, কাৰণ মই চাকৰিটো ভাবিছিলোঁ যে অলিম্পিকৰ পিছতে ল'ম বুলি। চৰকাৰৰ ফালৰ পৰা যি দিছে মই তাতে সন্তুষ্ট আৰু মোৰ কাৰণে সকলোতকৈ বেছি ইম্পৰ্টেণ্ট অসমৰ সকলো মানুহখিনিয়ে মোৰ মৰম চেনেহটোহে। এদিন শৈশৱতে লাভলীনাই যথেষ্ট কষ্ট কৰি ট্ৰেইনত যেতিয়া ৰিজাৰ্ভেশ্যন নাছিলে মাটিত বহি দেউতাকৰ লগত গুৱাহাটীলৈ আহিছিলে আৰু পদুমবোৰে লৈ আহিছিলে, এই যে ট্ৰেইনত বহি যে আমি প্ৰথম আহিছিলোঁ সৰু পথাৰৰ পৰা গুৱাহাটীলৈকে ৰিজাৰ্ভেশ্যন নাছিলে, এই খবৰটো অকণমান জনালে ভাল আছিলে। হয়, প্ৰথম যেতিয়া মই বক্সিঙৰ কাৰণে আহিব লগা হৈছিলে কাৰণ ছিলেকশ্যন হৈছিলে মোক নাই, মই নেশ্যনেলৰ কাৰণে ছিলেকশ্যন হৈছিলে, তেতিয়া মই চাইটো মই সোমোৱা নাছিলোঁ। আগদিনাখন গম পালোঁ, পিছদিনাখন আহিব লগা হৈছিলে আৰু আমাৰ মানে ঘৰত এনেকুৱা ঘৰৰ ইমান ছিটুৱেশ্যন ভালো নাছিলে, তাৰ কাৰণে টিকেটৰো প্ৰব্লেম হৈছিলে। মই দেউতাৰ লগত ট্ৰেইনৰ বাথৰুমৰ কাষতে মইতো শুই গ'লোঁ, পাপায়ে গোটেই ৰাতিটো উঠি পিনি মোৰ লগত গৈছিলে সেই ৰাতিটো। সেই ৰাতিটোৰ কথা মোৰ মনত পৰে কাৰণ পাপায়ে সেই ৰাতিটোত দুখ পাইছিলে, পাপায়ে নিজে ভাবিছিলে যে মই নিজৰ ছোৱালীজনীক এইটো কৰিব পৰা নাই, তাই কষ্ট পাইছে নেকি পাপায়ে ভাবিছিলে, মই সেইটো সময়ত একো ভবা নাছিলোঁ, কিন্তু পাপাৰ দুখটো দেখি পিনি মোৰ দুখ লাগিছিলে। অৰ্জুন বঁটাৰ পিছত বঁটা গ্ৰহণ কৰি অহাৰ পিছত মাৰো চিকিৎসা গ্ৰহণ কৰিবলগীয়া হৈছিলে, সেই কথাখিনি অকণমান জনাব নেকি? হয়, যেতিয়া মই কোৱালিফাই হোৱাৰ পিছত বহুতখিনি টাফ ছিটুৱেশ্যন আহিলে, ক'ভিড হ'ল, মোৰ লকডাউন হ'ল, তাৰ মাজতে মাৰ অপাৰেশ্যন হ'ল, তো বহুত ষ্ট্ৰেছ আহিলে, কিন্তু মোৰ লক্ষ্যৰ আগত সেইখিনি বস্তু একেবাৰে সৰু হ'ল। হয়, থেংক ইউ। এতিয়া যিহেতু টকিঅ' এতিয়া নেক্সট অলিম্পিকৰ কাৰণে প্ৰস্তুতি অকণমান জানিব বিচাৰিছিলোঁ। নেক্সট অলিম্পিকৰ কাৰণে একেবাৰে প্ৰথমৰ পৰা আৰম্ভ কৰিম, যাতে মোৰ একো এনেকুৱা উইক পইণ্ট নাথাকে, যাতে মই পেৰিছত হাৰিবলগীয়া এটাও ৰিজন নাথাকে, মই একো এক্সকিউজ দিব নিবিচাৰোঁ, সেইটো কাৰণে মই তাৰ কাৰণে ভালদৰে প্ৰিপেৰেশ্যন কৰিম। এতিয়া এটাই লক্ষ্য মাত্ৰ, পেৰিছত গ'ল্ড মেডেল লৈ আমাৰ অসম আৰু দেশৰ নাম উজ্বলোৱা। আজি আপোনাৰ নামত ৰাস্তা দিছে, পথ আৰু কোচ আটাইকে 10 লাখ টকাকৈ দিছে, শেষত কি ক'ব মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে? বহুত বেছি ভাল লাগিছে, কাৰণ ইমানখিনি আমাৰ চৰকাৰৰ ফালৰ পৰা ইমানখিনি মোৰ কাৰণে আগবঢ়াইছে।
এনেদৰে আৰু যাতে আমাৰ অসমখন আগবাঢ়ি যাওক আমাৰ যোনখিনি প্লেয়াৰখিনি গাঁৱৰ অঞ্চলৰ পৰা প্লেয়াৰখিনি যোনখিনি উলিয়াৰ কথাও সিদ্ধান্ত লৈছে সেইখিনিও যাতে আগবাঢ়ি যাওক বহুত বেছি ভাল লাগিছে আৰু গাঁৱৰ ৰাস্তাটো যে নতুন হ'ল সেইটোও বহুত বহুত বেছি ভাল লাগিছে কাৰণ আগতে গৈ পিনি ট্ৰেইনিঙত ৰাতিপুৱা জগিং কৰিবৰ কাৰণে অকণমান দিগদাৰ হয় ৰাস্তা এটাৰ প্ৰয়োজন হৈছিলে এতিয়া সেইখিনিও দূৰ হ'ব আৰু আমাৰ গাঁওখনো উন্নতি হ'ব এইখিনি মুহূৰ্তত ধন্যবাদ জনাইছোঁ পিছত আকৌ কথা পাতিম এয়া আছে লাভলীনা যথেষ্ট ব্যস্ততা এতিয়া আমি যাবলৈ দিছোঁ হয় লাভলীনা ব্যস্ত আছে এতিয়া কিছু সময় পিছতে তেখেতে বক্সিং ইণ্ডিয়া কৰ্মকৰ্তাসকলক সাক্ষাৎ কৰিব ৰাজ্যপালেও সম্বৰ্ধনা জনালে মুখ্যমন্ত্ৰীয়ে সম্বৰ্ধনা জনালে ৰেড কাৰ্পেট পাৰি আদৰণি জনাইছিলে আৰু লাভলীনাই যথেষ্ট কম সময়ৰ মাজতে আমাক জনালে যে তেওঁৰ নামত যি পথৰ নামাকৰণ হৈছে তাত আনন্দ অনুভৱ কৰিছে আৰু লগতে সেই গাঁৱত যে তেওঁ পথটো যে পকী হ'ল সেইটোও তেওঁ ভাল পাইছে আৰু আগন্তুক তেওঁৰ লক্ষ্য হ'ল 2024 চনৰ পেৰিছ অলিম্পিকৰ স্বৰ্ণ পদক আমি কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে মই বিপুল ব্ৰহ্মণ নিউজত অসম নৰ্থ ইষ্ট আপুনি চাই আছে প্ৰাইম টাইম 18 দেশবাসীক গৰ্বিত কৰাৰ লগতে বিশ্ব ক্ৰীড়াৰ মানচিত্ৰত অসমক উজ্বলাই গৃহভূমিত পদাৰ্পণ কৰিলে লাভলীনা বৰগোহাঁই শতসহস্ৰ অনুৰাগীৰ উৎসুকতাৰ অন্ত পেলাই অসমত উপস্থিত হোৱা অলিম্পিকত পদক বিজয়ী বক্সাৰগৰাকীক জনোৱা হৈছে উষ্ম আদৰণি অলিম্পিক বিজয়ৰ পদক লৈ অসম ভূমিত ভৰি দিয়েই আৱেগিক হৈ উঠিল লাভলীনা বৰগোহাঁই চকুৰ কোণত বিৰিঙি উঠিল আনন্দৰ তপত চকুলো আৱেগিক নহ'ব কিয় বিমানবন্দৰত ভৰি দিয়েই লাভলীনাই দেখিছিল বীৰটি পাত নোপোৱা অনুৰাগী শুভাকাংক্ষীৰ জনসমুদ্ৰ বাৰমুখীয়াৰ পৰা টকিঅ'লৈ যাত্ৰা কৰালৈকে এই দীৰ্ঘ পৰিক্ৰমাত ইমান বেছি মৰমাদৰৰ সন্মুখীন কাহানিও হোৱা নাছিল আই অসমীৰ সুযোগ্যা কন্যা লাভলীনা হাতত ফুলৰ থোপা লৈ বিমানবন্দৰত লাভলীনাৰ বাবে অপেক্ষা কৰি ৰৈছিল খোদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ক্ৰীড়ামন্ত্ৰী বিমল বৰা চৌদিশে আঁৰি থোৱা হৈছিল কেৱল লাভলীনাক আদৰণি জনোৱা বেনাৰ ফেষ্টুন লাভলীনাক আদৰণি জনোৱাৰ ক্ষেত্ৰত যত্নৰ কতো কাৰ্পণ্য কৰা নাছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰে বিমানবন্দৰত ৰাজ্য চৰকাৰৰ হৈ মুখ্যমন্ত্ৰী ক্ৰীড়ামন্ত্ৰীয়ে আদৰণি জনোৱাৰ লগতে উষ্ম আদৰণি জনাই বহু দল সংগঠন আৰু বিশিষ্ট ব্যক্তিয়ে সম্বৰ্ধনা জনালে সদৌ অসম ছাত্ৰ সন্থায়ো বিমানবন্দৰত আৱেগিক হৈ পৰা লাভলীনাই প্ৰকাশ কৰিলে স্বৰ্ণ জয় কৰিব নোৱাৰাৰ আক্ষেপ এবছৰে হ'ব হ'ল আহি আজি পাইছোহি আৰু অসমৰ সকলোৱে মোক ৱেলকাম কৰিবৰ কাৰণে এনেদৰে আহিছে মোৰ বহুত বেছি ভাল লাগিছে মোৰ আৰু শব্দ নাই কেনেদৰে কওঁ মই দুখী যে মই গ'ল্ড মেডেল লৈ আহিব নোৱাৰিলো আপোনালোকে সকলোৰে আশীৰ্বাদতে গোটেই অসমবাসীৰ আশীৰ্বাদতে মই আজি মেডেল ল'বলৈ সক্ষম হ'লো
বৰঝাৰৰ বিমানবন্দৰৰ পৰা বিশেষ চাৰ্টাৰ বাছেৰে তাজমি ভাটাত উপস্থিত হয় লাভলীনা। বিয়লি ৰাজ্য চৰকাৰৰ উদ্যোগত কলাক্ষেত্ৰত সম্বৰ্ধনা অনুষ্ঠানত অংশ লয় লাভলীনাই। আনহাতে নিশা লাভলীনাৰ সৈতে নৈশ আহাৰ গ্ৰহণৰ কাৰ্যসূচী লয় অসম বক্সিং সংস্থাৰ কৰ্মকৰ্তাই। শুকুৰবাৰে সংবাদ মাধ্যমক সম্বোধন কৰি পুনৰ নতুন দিল্লীলৈ ৰাওনা হ'ব লাভলীনা বৰগোহাঁই। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এতিয়া ঘৰখনৰ কথা ক'বলৈ লৈছোঁ, গাঁওখনৰ কথা ক'বলৈ লৈছোঁ। লাভলীনাক আদৰিবলৈ উদগ্ৰীৱ হৈ পৰিছে বাৰমুখীয়া গাঁওবাসী। আবতৰীয়া বিহুত ব্যস্ত সকলো, পৰিৱেশেই সলনি হৈ পৰিছে ধনশিৰি মহকুমাৰ। লাভলীনাৰ আদৰণি বেনাৰ, পোষ্টাৰ, হৰ্ডিঙেৰে ভৰি পৰিছে ৰাজপথৰ দুয়ো কাষ। জগতজিনি গৃহভূমিত লাভলীনা বৰগোহাঁই ক্ৰীড়া বিশ্বত বিজয় ধ্বজা উৰুৱাই দেশবাসীক গৰ্বিত কৰা বক্সাৰগৰাকীক আদৰিবলৈ উদগ্ৰীৱ হৈ পৰিছে বাৰমুখীয়া গাঁওবাসী। আবতৰীয়া বিহুত মচগুল হৈ পৰিছে সকলো, চৌদিশে কেৱল আনন্দমুখৰ পৰিৱেশ। সলনি হৈ পৰিছে সমগ্ৰ ধনশিৰি মহকুমাৰ চৌপাশৰ পৰিৱেশ। বুকুত অলেখ অযুত সপোন ৰচি এদিন লাভলীনাই বোকা পানী গচকি যোৱা পথছোৱাই এতিয়া পকী হ'ল। লাভলীনাক আদৰিবলৈ পথৰ দুয়োকাষে আঁৰি দিয়া হৈছে ডাঙৰ ডাঙৰ হৰ্ডিং, বেনাৰ, পোষ্টাৰ আদি। উথপ থপ পৰিৱেশ লাভলীনাৰ ঘৰখনত। প্ৰায় এবছৰৰ মূৰত নিজৰ ঘৰখনলৈ আহিবলগীয়া লাভলীনাৰ বাবে ব্যস্ততাৰ অন্ত নোহোৱা হৈছে মাতৃ মামণি বৰগোহাঁইৰ। লাভলীনাৰ ভালপোৱা পাতত দিয়া কচুৰ পিটিকাৰ লগতে মাতৃয়ে যোগাৰ কৰিছে সকলো প্ৰিয় খাদ্য। ভিনীহিয়েকে আনি থৈছে হাঁহ। মাংসটো খাই বহুতেই ভাল পায়, হ'লেও মানে তাই ডিম খাই ভাল পায়, মাছ খাই ভাল পায়, মাছ টেঙা দিয়া, আৰু মানে তাই মোৰ হাতে বনোৱা কচু পাতত দিয়া পিটিকা মানে সেই বস্তুটো খাই খুব ভাল পায়। এতিয়া মানে ফোনত মানে তাই মোক কৈছে যে তুমি কচু পাতত দি মোলৈ বনাই থবা, আমি সেইটো বনাম বুলি আৰু ভাবি আছোঁ। হাঁহৰ মাংস খাই বহুত ভাল পায়, কোমোৰা দি পেলাই হাঁহৰ মাংস বনাব লাগে, আৰু সেইটো কাৰণে ভিনীহিয়েকে মানে হাঁহ আনি যোগাৰ কৰি থৈছে আৰু। অলিম্পিকত পদক জয়ৰ পাছত নিজ ভগ্নীক এবাৰ ওচৰৰ পৰা চাবলৈ শিলিগুৰিৰ পৰা আহিছে জ্যেষ্ঠ ভগ্নী লিছা বৰগোহাঁই আৰু ভিনীহিয়েক। ভণ্টি আহিব আজি এবছৰ মূৰত, লগ পাব কেনেকুৱা লাগিছে? বহুত এক্সাইটেড হৈ আছোঁ লগ কৰিব, সোনকালে ঘৰ আজি আহিব বুলিয়ে ভাবি আছিলোঁ। আজি এতিয়া নাহিলে বেয়া লাগিছে, অলপ দুখো লাগিছে, হ'লেও আজৰি হৈ আহিব, উপায় নাই আৰু, এতিয়া 17 তাৰিখে লগ পাব লাগিব। অধীৰ আগ্ৰহেৰে বাট চাইছে আত্মীয় কুটুম্বে। 125 বছৰীয়া ইতিহাস ভংগ কৰি প্ৰথমবাৰলৈ অসমৰ পৰা গৈ ভাৰতৰ হৈ অলিম্পিকত পদক জিনা লাভলীনাক লৈ এতিয়া চৌদিশে অন্তহীন উৎসাহ আৰু আনন্দৰ ঢল। অৱশ্যে বৃহস্পতিবাৰে গুৱাহাটীত উপস্থিত হোৱা লাভলীনাই 17 আগষ্টতহে পদাৰ্পণ কৰিব আপোন গাঁও বাৰমুখীয়াত। সৰুপথাৰৰ পৰা দেৱাশিষ গৌতমৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আন কিছু খবৰলৈ আগবাঢ়িম। সমাগত স্বাধীনতা দিৱস পেৰেডৰ অনুশীলনত ব্যস্ত আৰক্ষী, গহপুৰ মঙলদৈ ওদালগুৰিত চলিছে স্বাধীনতা দিৱসৰ ব্যাপক প্ৰস্তুতি। স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ 3 দিন। কোভিড পৰিস্থিতিৰ মাজতে চলিছে স্বাধীনতা দিৱস পালনৰ প্ৰস্তুতি। ঠায়ে ঠায়ে চলিছে আৰক্ষীৰ পেৰেডৰ অনুশীলন। এই দৃশ্য গহপুৰৰ। পেৰেডৰ অনুশীলনত ব্যস্ত অসম আৰক্ষীৰ জোৱান। কোভিডৰ বাবে এইবাৰ অনুশীলনত অংশগ্ৰহণ কৰা নাই স্কাউট গাইড আৰু NCCৰ কেডেটসকলে।
কোভিডর হেৰি নিয়মটো নিয়মমতে আমি নিয়ম পালন কৰি পলাই যিখিনি আমাৰ কৰিব লগা আছে এইখিনি কৰা হ'ব আৰু বৰ্তমান আমাৰ কোভিডৰ কাৰণে পাৰ্টিচিপেণ্টো কম হৈছে আমাৰ আৰক্ষীৰ দৰৱৰ পৰাহে চলোৱা হৈছে বৰ্তমান প্ৰেক্টিচটো বাকীখিনি হাতো আশা ক্ষীণ হৈ আছে আৰু যদিও আমাৰ 15 আগষ্টত কালচাৰেল প্ৰগ্ৰাম আৰু খেলাটো চলাব বুলি জানো আৰু ফুটবল মেচৰ আয়োজন কৰা হৈছে কোভিড মহামাৰীৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ স্বাধীনতা দিৱসৰ বিশেষ প্ৰস্তুতি নাই দৰং জিলা প্ৰশাসনৰ স্বাধীনতা দিৱসৰ পতাকা উত্তোলনৰ বাবে সাজু কৰা হৈছে কছাৰী ময়দান চিচিটিভিৰ সংস্থাপন কৰা হৈছে কছাৰী ময়দানত আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে ময়দান কিন্তু বিগত বছৰৰ দৰে এইবাৰ বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী স্কাউট গাইড এনচিচিৰ ছাত্ৰ ছাত্ৰীসকলে পেৰেডত অংশগ্ৰহণ নকৰে কোভিড প্ৰটকল ৰক্ষা কৰি আমাৰ মানুহখিনি একচেপ্ট পুলিচ প্ৰশাসনকহে আমাৰ প্ৰেক্টিচ কৰিবলৈ দিয়া হৈছে 75 সংখ্যক স্বাধীনতা দিৱস পালনৰ বাবে প্ৰস্তুতি তুংগত ওদালগুৰি জিলাত কাৰণ বিভিন্ন উগ্ৰপন্থী সংগঠনৰ ভাবুকিৰ মাজতে বিগত বৰ্ষকেইটিত উদযাপন কৰিব লগা হৈছিল দিৱসটি বৰ্তমান সময়ত কোনো ধৰণৰ সন্ত্ৰাসবাদ নাই জিলাখনত সেয়ে সকলোৱে আনন্দ মনেৰে স্বাধীনতা দিৱসটি উদযাপন কৰিবলৈ প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে পূৰ্বৰ দিনতকৈ এই যি বড়ো বেল্ট এই বড়ো বেল্টত শান্তি ঘূৰি আহিছে যিসমূহ সশস্ত্ৰ সংগ্ৰামীসকল আছিল তেওঁলোকে মূলসুঁটিলৈ ঘূৰি আহিছে শেহতীয়াকৈ NLFBও তেওঁলোকে মূলসুঁটিলৈ ঘূৰি আহিছে তাৰ বাবে আমি অসম চৰকাৰক ধন্যবাদ দিব খোজোঁ তেওঁলোকৰ যি প্ৰচেষ্টা সেই প্ৰচেষ্টা সঁচাকৈ শলাগ ল'বলগীয়া আৰু আমি এক মুকলি মনেৰে আচলতে স্বাধীনতা দিৱস পালন কৰিব পাৰিম বুলি ভাবিছোঁ সময়খিনিত এটা বাণিজ্যিক বিৰতিৰ